আজি হৰখম ছাত্ৰ সন্থা আহ্বান মৰ্মে আমি ডুমডুমা আঞ্চলিক ছাত্ৰ সন্থাই এখাল বিশাল বাইক ৰেলি লৈ কিনে এই কা বৰিয়ে প্ৰতিবাদ কৰিছোঁ আৰু এই প্ৰতিবাদ এই অস্থলীৰ পৰা আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ নাগৰিকত্ব সংশোধনী আইন বাতিল নোহোৱালৈ কিন্তু কাৰ বিৰুদ্ধে চলি থাকিব অসমীয়াই কাৰ নামানে ছাত্ৰ সন্থাই কাৰ নামানে আৰু ইয়াৰ খিলঞ্জীয়া লোকেতো কোনো পধ্যেই কাৰ নামানে সেইকাৰণে তেওঁলোকে কা বাতিল কৰক আৰু তেওঁলোকে যি অসমীয়াৰ সুৰক্ষিত ভৱিষ্যতৰ কথা কৰে কেনেকৈ সুৰক্ষিত হ'ব ভৱিষ্যত যদি নাগৰিকত্ব সংশোধনী আইন গৃহীত হয় অবৈধ বিদেশী বাংলাদেশী অসমত আহি সংস্থাপন হয় সেইকাৰণে আমি কৈছোঁ নিজৰ স্থিতি স্পষ্ট কৰক সকলোৱে সেই কংগ্ৰেছেই হওক সেই বিজেপিয়ে হওক তেওঁলোকে কাৰ নামৰ ৰাজনীতি নকৰিব আৰু এটা কথা ইমানেই যদি কাখন ভাল তেওঁলোকে আহক অসমৰ ৰাইজক তেওঁলোকে প্ৰত্যেকজন প্ৰাৰ্থীয়ে আহি কওক আমি কাক সমৰ্থন কৰোঁ আৰু আপোনালোকে আমাক ভোট দিয়ক বুলি তেওঁলোকে সেনেধৰণে কেম্পেইনিং কৰক তেতিয়া আমি মানিম আৰু ইয়াৰ কথা স্পষ্ট আৰু নৰেন্দ্ৰ মোদী যদি এতিয়া অসমত আহি কিনে অমিত শ্বাহে যি অসমত আহি কিনে ৰাজনীতি কৰিছে এই ৰাজনীতি আমি বিৰোধিতা কৰিছোঁ অসমত যেতিয়া বানপানী হয় তেতিয়া ক'ত আছিলে অমিত শ্বাহ আৰু নৰেন্দ্ৰ মোদী তেওঁলোকৰ এবাৰ আহিবলৈ সময় নহ'ল কিন্তু আজি নিৰ্বাচনৰ বতৰ পাঁচবাৰকৈ তেওঁলোকে আহিবলৈ সময় হৈছে ইয়াতে বুজা যায় তেওঁলোকৰ অসম আৰু অসমৰ প্ৰতি কিমান আন্তৰিকতা তেওঁলোকৰ অকণমানো আন্তৰিকতা নাই তেওঁলোকে মাথো ৰাজনীতি কৰিবলৈ অসমলৈ আহে।